টাইমিটো এই মুহূৰ্তত আপোনাক দিবলৈ লৈছো তামুলপুৰৰ এক খবৰ। তামুলপুৰত বানপানীৰ ভয়ংকৰ ৰূপ দেখিবলৈ পোৱা গৈছে। ভূটানৰ পৰা নামি অহা পানীয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে তামুলপুৰত আৰু বিস্তীৰ্ণ অঞ্চল বুৰ গৈছে পানীত। আমি দৃশ্যাংশ দেখুৱাইছো, এক ভয়ংকৰ দৃশ্যাংশ। ফেনে ফুটুকাৰে বাঢ়িছে মটঙা নৈ আৰু মটঙা নৈৰ পানী ফুটা বঢ়াৰ ফলতে বিস্তীৰ্ণ অঞ্চল প্লাবিত হৈ পৰিছে। নৈৰ ওপৰত থকা এখন বাঁহৰ দলং উটুৱাই নিলে বাঢ়নী পানীয়ে। ভূটানৰ পাহাৰত হৈ থকা নেৰানেপেৰা বৰষুণে উফন্দি আহিছে নৈসমূহৰ জলপৃষ্ঠ। 40,000ৰো অধিক লোক থকা অঞ্চলত এতিয়া হাহাকাৰময় পৰিস্থিতিৰ সৃষ্টি হৈছে। কেইগৰাকীমান যুৱকে অতি কষ্টৰে নিৰ্মাণ কৰিছিল মটঙা নৈৰ ওপৰত এইখন বাঁহৰ দলং, কিন্তু এই বাঁহৰ দলংখনো বাঢ়নী পানীয়ে উটুৱাই নিছে আৰু দলংখন উটি যোৱাৰ ফলত যোগাযোগ সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈ পৰিছে গাঁওসমূহৰ মাজত। নৈৰ পাৰত পুৱাৰে পৰা শ শ লোক আৱদ্ধ হৈ পৰে। আমি দৃশ্যাংশ দেখুৱাইছোঁ, এক ভয়ংকৰ দৃশ্যাংশ। মটঙা নৈৰ বাঢ়নী পানীয়ে দলং এখন উটুৱাই নিছে। এইখন এখন বাঁহৰ দলং, অতি কষ্টৰে নিৰ্মাণ কৰিছিল কেইগৰাকীমান যুৱকে আৰু ইয়াৰ পিছতে এতিয়া বাঢ়নী পানীয়ে এই দলংখন উটুৱাই নিয়াৰ পিছত যোগাযোগ সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈ পৰিছে, যাতায়াত ব্যৱস্থা ব্যাহত হৈ পৰিছে, নৈপৰীয়া ৰাইজৰ হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে, খহনীয়াৰ কবলত পৰাৰ সম্ভাৱনা আৰু এনেদৰে নৈপৰীয়া যিসকল স্থানীয় লোক আছে স্থানীয় লোকসকলৰ এতিয়া আতংকিত হৈ পৰিছে তামোলপুৰৰ এই বানৰ ভয়ংকৰ ৰূপত। হয়, মই তাৰমানে কুমৰিঘাটৰ পৰা কাউলি সংযোগী ৰাস্তা যোনটো এখনে মটঙানৈৰ ওপৰত বাঁহৰ দলংটো আছিল, ইতিমধ্যে আজি ৰাতিপুৱাই মই সদায় এইটো ৰাস্তাদি আপডাউন কৰোঁ। আজি ৰাতিপুৱাই যেনে মই বাইকখন সিফালে পানী বেছি আছিল কাৰণে বাইকটো তাতে সিফালে থৈ আহিলোঁ। থৈ অহাৰ লগে লগে ইতিমধ্যে মই আহিবলে দলংখনত ভৰি দিয়াৰ লগে লগে তাৰমানে একদম মানে এনেকৈ মানে গৈয়ে বানপানী এনেকৈ তাৰমানে ভয়ংকৰ আহিছে আজি, মানে লগে লগে তাৰমানে বাঁহৰ দলংটো একদম মানে নৈয়ে উঠাই লৈ গ'ল একদম মোৰ চকুৰ সন্মুখতে। মই আহি মাত্ৰ ভৰিখন দিছোঁ, যদি অলপ মানে দুই মিনিট মাত্ৰ যদি মই ওপৰত যাওঁ তেতিয়া নহ'লে ময়ো তাৰমানে একদম পানীৰ লগত দলঙৰ লগতে যাওঁ। তাৰপিছতে স্থানীয় ৰাইজ আছিলে, ৰাইজেও আৰু তাৰে পৰা আটা পাল্লাক যে তই দলংখন উঠবা নালাগে একদম লগে লগে নাম ইমিডিয়েট দলংটো দিয়াল ইফালে। অহাৰ লগে লগে চাওঁ একদম মোৰ চকুৰ সন্মুখতে একদম দলংটো একদম নদীয়ে পানী একদম লৈয়ে গ'ল। তাৰপিছত মানে যিহেতু বাঁহৰ দলংটো ইমান বছৰ ধৰি মটঙানৈৰ ওপৰত এখন দলং নাই, যিহেতু এটা বাঁহৰ দলং এটা নিৰ্মাণ কৰিছিল ৰাইজে আমাৰ বহুত সুবিধা হৈছিল। আমি সদায় যিহেতু কুমৰিঘাটা অহা যাওঁ কৰোঁ, তাতে দোকান কৰোঁ, সেই হিচাপত তাৰমানে দলংখন থকাতে আমাৰ বহুত সুবিধা আছিল। এতিয়া বৰ্তমানতো আজিৰ পৰাতো যিহেতু বাঁহৰ দলংটো নাই, আমাৰ কুমৰিঘাটা ৰাইজৰ আৰু কাউলিবাসী ৰাইজৰ বহুত অসুবিধাৰ সন্মুখীন হ'ল ৰাইজৰ কাৰণে যিহেতু দলংটো নাই। সেয়ে মই চৰকাৰক এটা আহ্বান জনাওঁ, অতি সোনকালে এটা পকা দলঙৰ এটা নিৰ্মাণ কৰি দিয়ে। বছৰ আমি এইটো বাঁহৰ ব্ৰিজ নিৰ্মাণ কৰিছিলোঁ, মোটামুটি 3-4টা গাঁৱৰ ল'ৰা, আমি মোটামুটি 50-60জন ইয়াং ল'ৰাই আমি ব্ৰিজখন নিৰ্মাণ কৰিছিলোঁ। মোটামুটি 3 মাহ দিনে ৰাতি আমি এটা খাটি ফালে বহুত কষ্ট কৰি নিৰ্মাণ কৰিছোঁ। ঘৰৰ পৰা কিছুমানে ধান বিক্ৰী কৰি, কিছুমানে তামোল বাগান জীয়া বন্ধক দি এনেকৈ বস্তু আনি পেলাই আমাৰ এই বাঁহৰ দলংখনত পইচা খাটাই পেলাই নিৰ্মাণ কৰিছিলোঁ। 3 মাহ লাগিছোঁ, যি নহওক আমি নিৰ্মাণ কৰি পেলাই একবছৰ মানুহবিলাক কাউলি কুমাৰ এটা যাতায়াত কাৰণে বহুত সুবিধা হৈছিলে। চৰকাৰক আমি বহুত আবেদন জনাইছিলোঁ, মানে আমাক পাকা দলং এখন লাগে, পাকা দলং নিৰ্মাণ কৰি দিয়া নাই। সেই কাতৰে আমি গাঁৱৰ ল'ৰাই মিলি পেলাই আমি পইচা নিজৰ ধন দি পেলাই 5 লাখ টকা মোটামুটি দেহাত খৰচ কৰি আমি নিৰ্মাণ কৰিছিলোঁ। মাজতে আৰু আমাৰ এইটো বছৰত কাবাই বদমাইচি কৰি জুই লগাই দিছিলে, সেই জুইও আমি মোটামুটি 50 ফুট জেগা পুৰি গৈছিল। সেই আমিও বাঁহ আনি কিবা আনি আমি মোটামুটি 80-80 হাজাৰ টকা দি আমি আৰু নিৰ্মাণ কৰি পেলাই মানুহ আৰু যাতায়াত কৰি আছিলে। ইমান কষ্ট কৰি আমি বাঁহৰ ব্ৰিজখন টিকাই ৰাখিছোঁ, এতিয়া আজিৰ দিনত পানী আহি পেলাই লৈ গ'ল বাঁহৰ ব্ৰিজখন। চৰকাৰক এটা আবেদন জনাই, যদি বাঁহৰ ব্ৰিজখন লৈ গ'ল, যদি চৰকাৰে বনাই দিব ইচ্ছা আছে আমাক এখন পাকা দলং বনাই দিয়ক। ইলেকশ্যন আহিলেতো বহুত কয় মিটিঙত কিবা কয় টিভিত কৈ থাকে, দলং বনাই দিম দলং বনাই দিম, ডাঙৰ ডাঙৰ কাম কৰি দিম, ৰাস্তা বনাই দিম। সেইকাৰণে মানে ইমান ডাঙৰ এখন নদী কাউলিত মোটামুটি 40,000ৰ অধিক লোক আছে। এতিয়া বিজেপি চৰকাৰ চেণ্ট্ৰেলত আৰু অসমত থাকাতেও আমাৰ এই দলং মটঙ নদীৰ দলং এখন নাই। পাব্লিকে মিলি পেলাই এখন দলং দিছিল, এইটো লৈ গ'ল। আজি কাউলিৰ পৰা কুমাৰঘাটা যদি ডেলিভাৰী হয় বহুত কষ্ট হয় যোৱাৰ কাৰণে। পৰহি ৰাতি এটা এম্বুলেঞ্চ আহিছে মটঙ নদীত ফাঁচি দিছে। মই নিজে ৰাতি 2টা বজাত যাই পেলাই ট্ৰেক্টৰ আনি পেলাই গাড়ীখন উঠাই মোটামুটি 1.5 ঘণ্টা সময় লাগিছে মই উঠাই পেলাই কাউলিত পঠাইছোঁ। সেইদিনা আৰক্ষী গাড়ী আহি ফাঁচি দিছে, মই উঠাই দিছোঁ ট্ৰেক্টৰ, নিজৰ ট্ৰেক্টৰ আছিল আনি পেলাই উঠাই দিছোঁ। সেইখিনি কাম আমি কৰি আছোঁ। চৰকাৰে যদি দলং বনাই নিদিয়ে, কোনোবা চৰকাৰৰ গাড়ী যদি আহি ফাঁচি যায় ৰাতি 2টা বজাত 1টা বজাত, সেইখিনি চৰকাৰে আহি পেলাই উঠাব লাগিব। সেইখিনি আমি কৰি আছোঁ। এই চৰকাৰৰ কামখিনি আমি যদি কৰিব, আমাৰ পাব্লিকৰ কামটো কিয় চৰকাৰে কৰিব নোৱাৰে? সেইখন আমি চৰকাৰক এটা আবেদন জনাইছোঁ কি আমাক এখন মটঙৰ দি পাকা দলং লাগে।
স্থায়ী দলং আমাকে লাগে যদি স্থায়ী দলং নোহারে মোটামুটি 40,000 মানুষ আমি বন্ধ হয়ে যাম কুমারীঘাটা তামুলপুর রঞ্জ গুয়াহাটি যাওয়ার কারণে আমাকে 40,000 যদি মানুষ সরকারে চায় তা আমাকে দলংখন লাগে আর যদি 40,000 মানুষ না চায় তো আমার দলং না লাগে বৈধ কথা।